Hey guys, কি খবর? আজি আমি মানে সকলোবিলাক যাবলে ওলাইছো লক্ষীমপুৰ স্পেশালি তাত মানে আছে অল আসাম চেস টুর্নামেন্ট। চেস টুর্নামেন্টৰ কাৰণে আমি সকলোবোৰ মানে এবাৰ গ্ৰুপত যাম বুলি ভাবিছো তাৰ কাৰণে যাব লাগিব ট্ৰেইনত। হেয়ে বৰ্তমান আছো আমি তেজপুৰৰ ৰঙাপাৰাৰ ট্ৰেইন ষ্টেচনৰ ফ্ৰণ্টত। পুৰা ভালকৈ লৈ লোৱা, নিজৰ নিজৰ টোপোলা লৈ লোৱা। আমি ষ্টেচন পাই গ'লোহি, পাইলটে নামাই আছে চবৰে বস্তুবিলাক। কিমান কষ্ট হৈছে লৰাৰ লগত এতিয়া এফালে যাওঁ। এয়া আমাৰ বসন্তী দিদি, তাই মানে আহিছে তোক ৰাখীডাল পিন্ধাবৰ কাৰণে। যদিও ৰাখী পাৰ হৈ গ'ল, তাই ধুনীয়াকৈ থৈ দিছিলে। আমাৰ ট্ৰেইন আহিছে দেই, ট্ৰেইন। আজি যে আমাৰ ট্ৰেইনখন বহুত লেট, মানে ক'বলৈ বাকী নাই, ৰৈ ৰৈ মানে ভাগৰ লাগি গৈছেগৈ। দুঘণ্টা হ'ল, আমি তথাপিও অকণ ফুৰি আহিলোগৈ, কিন্তু লগৰবোৰ ইয়াতে থাকিলে। ইমান ইজি বুলি ভাবিছিলে উঠ এতিয়া? মই শুনিছো, শুনিছো, মই শুনি আছো, মই শুনি আছো। গোটেই কাল উৎপাত ওপৰত উঠিবলৈ, ঘৰত আকৌ উঠি নেদেখো, এতিয়া আকৌ পুৰা গোটেইকেইটা ওপৰত উঠিবলৈ লাগে। খোৱা টাইম আহি গ'ল না পুৰা, এক এক কৰিকে ফাইনেলি মানে আমি সব আহি লক্ষীমপুৰ পাই গলো। আজিলৈ ইমানেই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে। তপ্তকেলে বাই বাই। বহুত ভাগৰ লাগিছে মানে ইমান দূৰ আহি।